জলমগ্ন লক্ষীমপুর সোৱণশিৰি বানে লক্ষীমপুৰলৈ আনিছে জলপ্ৰলয় NHPC-এ বান্ধৰ গেট খুলি দিয়াৰ ফলত লক্ষীমপুৰত এটা হাহাকাৰ অৱস্থা 16000 কিউবিক পানী এৰিলে গেৰুকামুখৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পৰা সোৱণশিৰি বানে ভাঙি দিলে ঘাগৰৰ নাহৰণি ছেদবাগ প্লাবিত এটা শতাধিক গাঁও আমি পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ যে জলমগ্ন লক্ষীমপুৰ জিলা সোৱণশিৰি বানে লক্ষীমপুৰলৈ এটা জলপ্ৰলয় আনিছে NHPC-এ বান্ধৰ গেট খুলি দিয়াৰ ফলত এটা লক্ষীমপুৰত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে 16000 কিউবিক পানী এৰিলে গেৰুকামুখৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পৰা আৰু এই সোৱণশিৰিৰ বানে ভাঙি নিলে ঘাগৰৰ নাহৰণি ছেদবাগ এটা শতাধিক গাঁও প্লাবিত হৈ পৰিছে এক কথাত এটা জলমগ্ন সমগ্ৰ লক্ষীমপুৰ জিলা আৰু অধিক জানিবৰ বাবে আমি সংযুক্ত হৈছোঁ আমাৰ লক্ষীমপুৰৰ ছিনিয়ৰ ব্যুৰ' চিফ জিতুমণি নায়কৰ সৈতে ফোন লাইনত হয় জিতুমণি এতিয়া সমগ্ৰ লক্ষীমপুৰ জিলাখনে জলমগ্ন হৈ পৰিছে সোৱণশিৰি বানে এতিয়া লক্ষীমপুৰলৈ জলপ্ৰলয় আনিছে গতিকে আমি শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় ক'ব লাগিব যে শেহতীয়া পৰিস্থিতি অতি বিষম দেখিবলৈ পোৱা গৈছে কাৰণ পানী বাঢ়ি আছে আৰু বিশেষকৈ সোৱণশিৰি নদী বান্ধে ইতিমধ্যে বান্ধৰ পৰা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পৰা যিহেতু পানী এৰি দিছিলে NHPC-এ 16000 কিউমিক আৰু তাৰপিছতে দেখা গৈছে যে পানী দুৰন্ত গতিত বাঢ়িবলৈ আৰম্ভ কৰিছে বিশেষকৈ নামনি অংশত সোৱণশিৰি ইতিমধ্যে ক'ব লাগিব যে পলৰ সৃষ্টি কৰিছে আৰু বিশেষকৈ মহাইজান ৰঞ্জিতানৰ পৰা আৰম্ভ কৰি বহু অঞ্চল ঘাগৰৰ পৰা ধৰি বহু অঞ্চল ইতিমধ্যে বুঢ়াই তোলা পৰিলক্ষিত হৈছে বহু গাঁও ইতিমধ্যে জলমগ্ন হৈ পৰিছে আৰু একাংশ লোকে আশ্ৰয় বিচাৰি বাহিৰলৈ ওলাই অহা পৰিলক্ষিত হৈছে গাঁৱৰ ভিতৰৰ পৰা কাৰণ তেওঁলোকৰ ঘৰৰ ভিতৰত এককাললৈকে পানী হৈছে গছৰ গুৰিবোৰ যদি চোৱা যায় গাঁৱত বহু গছ আধালৈকে ডুবিছে গতিকে ক'ব লাগিব যথেষ্ট পানী বৃদ্ধি পাইছে আৰু NHPC-এ এৰি দিয়াৰ পিছতে আচলতে প্ৰবল ৰূপ ধাৰণ কৰিছে সোৱণশিৰি নদীয়ে আৰু আমাৰ হাতত যি তথ্য আহি পৰিছে শেহতীয়াকৈ যে পুৱা ভাগতে দেখিবলৈ পোৱা গৈছে যে গুণাকুটিৰ যি ছেকবান্ধ নাহৰণি ছেকবান্ধটো ইতিমধ্যে ভাঙি পেলাইছে সোৱণশিৰি বান্ধে আৰু ভাঙি ইতিমধ্যে সেইখনো পানী সোমাবলৈ আৰম্ভ কৰিছে গতিকে চৌ দিশে যদি চোৱা যায় পানীৰ যি স্তৰ সেয়া দ্ৰুতগতিত বৃদ্ধি পাইছে আৰু অৰুণাচলত যিহেতু ধাৰাষাৰ বৰষুণ হৈ আছে NHPC-এ যি সূত্ৰ প্ৰকাশ কৰিছিলে তেওঁলোকে এটা কথা কৈছে যে অৰুণাচলৰ যি ধৰণে আচলতে পানী বৃদ্ধি পাইছে বা বৰষুণ বৃদ্ধি পাইছে তাৰ ফলত তেওঁলোকে বাধ্য হৈছে গেট খুলি দিবৰ কাৰণে আৰু এনেধৰণে দেখা গৈছে যে বান্ধৰ দুৱাৰ খুলি দিয়াৰ লগে লগে এক ভাবিব নোৱাৰা পৰিৱেশ সৃষ্টি হৈছে বৰ্তমান লক্ষীমপুৰত আৰু লক্ষীমপুৰৰ গাঁৱে ভূঞে বিভিন্ন ঠাইৰ পৰা আমালৈ যি ফোনকল আহিবলৈ আৰম্ভ কৰিছে তাতে সকলোতে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে এটা কথাই কৈছে যে আমি সম্পূৰ্ণৰূপে পানীৰ মাজত আছো গতিকে এনে এক পৰিৱেশ সৃষ্টি হৈছে আমি সমগ্ৰ পৰিৱেশ আপোনালোকক পোনে পোনে দেখুৱাবলৈ যত্ন কৰিম কিন্তু এটা কথাই ক'ব পাৰিছে এই মুহূৰ্তত লক্ষীমপুৰৰ বহু গাঁও এতিয়া বানৰ তলত আৰু NHPC-এ পানী খুলি পিছতে সোৱণশিৰি এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে হয় জিতুমণি যিহেতু এতিয়া আপুনি উল্লেখ কৰিছে যে শতাধিক গাঁও এতিয়া জলমগ্ন হৈ পৰিছে গতিকে সেইসকল গাঁওবাসীৰ মাজত এতিয়া নাজল নাথল অৱস্থা যিহেতু বান্ধৰ যি গেট খুলি দিয়াৰ ফলতেই এতিয়া এনেধৰণৰ এক পৰিস্থিতি গতিকে এতিয়া সেইসকল লোকক কোনো নিৰাপদ স্থানলৈ নিয়াৰ ক্ষেত্ৰত বা তেওঁলোকক কি ব্যৱস্থা কৰা হ'ব এই ক্ষেত্ৰত প্ৰশাসনে কিবা ব্যৱস্থা গ্ৰহণ কৰিছেনে হয় ক'ব লাগিব প্ৰশাসনৰ ফালৰ পৰা এতিয়ালৈকে কি ব্যৱস্থা গ্ৰহণ কৰিছে এই কথা এতিয়ালৈকে জনোৱা নাই আমি এতিয়ালৈকে নিশ্চিত হ'ব পৰা নাই কিন্তু SDRF যি বাহিনীকে সাজু কৰি ৰখা হৈছিলে বানপানীৰ কাৰণে কাৰণ প্ৰতি বছৰে লক্ষীমপুৰত দেখা যায় যে বানৰ প্ৰকোপ বৃদ্ধি পায় আৰু বিশেষকৈ এইবাৰ যথেষ্ট যোৱা দুটা বছৰত বিশেষকৈ এনেধৰণৰ বানৰ সৃষ্টি হোৱা নাছিলে কিন্তু এই বৰ্ষত দেখা গৈছে যথেষ্ট বানৰ সৃষ্টি হৈছে গতিকে এইটো কথাৰ পৰা স্পষ্ট যে কেনেধৰণে সমগ্ৰ পৰিৱেশ মোকামিলা কৰিব জিলা প্ৰশাসনে সেই কথা কেনেধৰণে পৰিকল্পনা কৰিছে এই কথা এতিয়ালৈকে স্পষ্ট হোৱা নাই গতিকে এটাই কথা ক'ব পাৰি এই মুহূৰ্ততে জিলা প্ৰশাসনৰ ফালৰ পৰা যিমান পাৰি সহায় কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে কিন্তু এই মুহূৰ্তত সকলোকৈ ডাঙৰ কথা আহি পৰিছে যে খুব সোনকালে যিসকল যিবোৰ ঠাই ডুবিছে সেই ৰাইজৰ মাজলৈ সাহাৰ্য সামগ্ৰী পঠিওৱা অতি গুৰুত্বপূৰ্ণ হৈ পৰিব বিশেষকৈ SDRF বাহিনীৰ জৰিয়তে হওক বা তেওঁলোকৰ উদ্ধাৰ অভিযানো আৰম্ভ কৰিব লাগিব আৰু বিশেষকৈ শিবিৰ স্থাপন কৰিব লাগিব বিভিন্ন প্ৰান্তত গতিকে এই ধৰণৰ পদক্ষেপ হয়তো খুব সোনকালে জিলা প্ৰশাসনৰ ফালৰ পৰা কৰিব কিন্তু একাংশ চৰকাৰী কৰ্মচাৰী ইতিমধ্যে তেওঁলোকক নিয়োজিত কৰা হৈছে বুলি জানিব পাৰিছোঁ যে বানৰ প্ৰকোপ চাবৰ কাৰণে বা তেওঁলোকক সম্পূৰ্ণ পৰিসংখ্যা ৰাখিবৰ বাবে গতিকে এই মুহূৰ্তত এটাই ক'ব পাৰি যে সোৱণশিৰিৰ যি বান্ধ সেই বানৰ পৰা ৰক্ষা পাবৰ কাৰণে সাধাৰণ জনতাই গাঁৱৰ পৰা ওলাই অহাৰ চেষ্টা চলোৱা পৰিলক্ষিত হৈছে আৰু আমাৰ হাতত তেনেকুৱা ধৰণৰ যিখিনি আমাৰ হাতত ভিডিঅ' আহি পৰিছে সেইখিনি আমি খুব সোনকালে নিউজ আগত দৰ্শকৰ আগত দাঙি ধৰিম কিন্তু এটাই ক'ব পাৰি এই মুহূৰ্তত যে NHPC-এ পানী এৰি দিয়াৰ ফলত এতিয়া নামনি অংশত এক কলৰ সৃষ্টি হৈছে হয় জিতুমণি দিয়ক আপোনাক ধন্যবাদ জনাইছোঁ